নমস্কাৰ এই মুহূৰ্তত দিবলৈ আছো কেইবাটাও বিগ ব্ৰেকিং আমি ৰাজ্যৰ লগতে দেশৰ বিভিন্ন খবৰসমূহ আপোনালোকলৈ আগবঢ়াইছো প্ৰথমতে দিবলৈ আছো ৰাজ্যৰ এটা ৰাজনৈতিক খবৰ শান্তি নাই মুখ্যমন্ত্ৰীক বাৰে বাৰে অখিলৰ আমনি চলিত বাজেট অধিৱেশনৰ অষ্টমটো দিনত অসম বিধানসভাত মুখ্যমন্ত্ৰী আৰু অখিল গগৈৰ মাজত তীব্ৰ তৰ্ক বিতৰ্কৰ সূত্ৰপাত হয় বাজেটক লৈ মুখ্যমন্ত্ৰীৰ ভাষণৰ মাজতে বাৰে বাৰে বিৰোধিতা কৰে অখিল গগৈ অধ্যক্ষই কেইবাবাৰো সকিয়নি দিয়াৰ পাছতো অখিল গগৈ পুনৰ মাত মতাৰ সময়তে গগৈক এদিনৰ বাবে বহিষ্কাৰ কৰে অধ্যক্ষই চলিত বাজেট অধিৱেশনত মুখ্যমন্ত্ৰীৰ ভাষণৰ মাজত কোনো বিধায়কে মাত মাতিব নোৱাৰিব বুলি বিধানসভাৰ অধ্যক্ষ ৰঞ্জিত কুমাৰ দাসে ৰুলিং দিছিল যদিও সেই নিয়ম ভংগ কৰিলে অখিল গগৈ বাজেট বিতৰ্কৰ অন্তত মুখ্যমন্ত্ৰীয়ে মুখনি ভাষণ সদনত দি থকাৰ সময়তে অখিল গগৈ অধ্যক্ষক দাস উদ্দেশ্যি সোধে ছাৰ মই মাজত মাতিব পাৰিম নে নোৱাৰিম অখিল গগৈৰ মন্তব্য শুনি অধ্যক্ষ ৰঞ্জিত দাসে কিবা কোৱাৰ পূৰ্বে শাসকীয় বিধায়কসকলে উচ্চ স্বৰত চিঞৰে আপুনি মাত মাতিব নোৱাৰিব কিন্তু এনেকৈ মাতিব পাৰিম নে নোৱাৰিম বুলি প্ৰশ্ন কৰিয়ে অখিল গগৈয়ে সদনত মুখ্যমন্ত্ৰীৰ ভাষণৰ মাজতে এবাৰ নহয় একাধিকবাৰ মাত দিলে আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ জুবিন গাৰ্গৰ ভগ্নী পামী বৰঠাকুৰক শ্যাম কানু সিদ্ধাৰ্থৰ অধিবক্তাই চলাইছে জেৰা বুধবাৰে দ্বিতীয় দিনৰ বাবে ফাষ্ট ট্ৰেক আদালতত সাক্ষ্যদান কৰিব জুবিন গাৰ্গৰ ভগ্নী পামী বৰঠাকুৰে পুৱাৰ ভাগতে আদালতত উপস্থিত হয় জুবিন গাৰ্গৰ ভগ্নী পামী বৰঠাকুৰ উল্লেখ কৰাৰ প্ৰয়োজন যে মঙলবাৰে তেওঁ প্ৰথমবাৰ সাক্ষ্যদান কৰিছিল আদালতত আজি তথা বুধবাৰে পামী বৰঠাকুৰক আদালতত জেৰা চলাব অভিযুক্ত পক্ষৰ অধিবক্তাই শ্যাম কানু সিদ্ধাৰ্থৰ অধিবক্তাৰ ভিন্ন প্ৰশ্নৰ মুখামুখি হ'ল জুবিনৰ ভগ্নী পামী বৰঠাকুৰ ইফালে আজি গুৱাহাটী উচ্চ ন্যায়ালয়ত অভিযুক্ত সন্দীপন গাৰ্গৰ জামিন আবেদনৰ শুনানি গ্ৰহণ কৰে আৰু ন্যায়াধীশ মিতালী ঠাকুৰীয়াৰ বিচাৰপীঠে অভিযুক্তৰ জামিন আবেদনৰ শুনানি গ্ৰহণ কৰে আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ জুবিন গাৰ্গৰ দৰে সত্যাই ন্যায় নাপালে ন্যায়ৰ কোনো অৰ্থই নাথাকিব এই মন্তব্য গৰিমা গাৰ্গৰ অসমীয়াৰ হিয়াৰামতো জুবিন গাৰ্গে ন্যায় পাবই মাথো অপেক্ষা কৰিব লাগিব জুবিন গাৰ্গৰ দৰে সত্যাই যদি ন্যায় নাপায় তেনেহ'লে ন্যায়ৰ কোনো অৰ্থই নাথাকিব এই মন্তব্য কৰিছে গৰিমা শইকীয়া গাৰ্গে ন্যায় ব্যৱস্থাৰ ওপৰত সম্পূৰ্ণ আস্থা থকা বুলি মন্তব্য কৰি গৰিমা শইকীয়া গাৰ্গে সকলোকে অপেক্ষা কৰিবলৈ আহ্বান জনায় আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ লাভ জেহাদৰ ব্ৰেণ্ড এম্বেছাডৰ আমিৰ খান আমিৰক শেষ কৰিলে 5 কোটি টকা দিম লাভ জেহাদৰ ব্ৰেণ্ড এম্বেছাডৰ আমিৰ খান হিন্দু ভগ্নী হিন্দু কন্যাক নিজৰ প্ৰেমত জালত পেলাই আমিৰ খানে আটাইতকৈ ডাঙৰ লাভ জেহাদ কৰি আছে আমিৰ খানে আমিৰ খানৰ তৃতীয় বিবাহৰ পিছতে আৰম্ভ বিতৰ্ক এইবাৰ আমিৰ খানক লৈ গৰজিল হিন্দু ধৰ্ম গুৰু আমিৰ খানক যিয়ে হত্যা কৰিব 5 কোটি টকাৰ পুৰস্কাৰ পাব ঘোষণা হিন্দু ধৰ্মগুৰু পৰমংশ আচাৰ্যৰ আমিৰ খানৰ বয়স হৈছে কিন্তু এই বয়সত আমিৰ খানে লাভ জেহাদৰ বাৰ্তা দি আছে আমিৰ খানৰ দৰে মানুহক য'তেই লগ পোৱা যায় তাতেই শেষ কৰি দিব লাগে সমাজত আটাইতকৈ ডাঙৰ অপৰাধী হৈছে আমিৰ খান আমিৰৰ দৰে মানুহে লাভ জেহাদৰ প্ৰচাৰৰ বাবে ভয়ংকৰ ষড়যন্ত্ৰ কৰিছে আৰু আমিৰৰ দৰে 100-200 লাভ জেহাদী শেষ কৰিলে লাভ জেহাদ বন্ধ হ'ব লাভ জেহাদৰ ব্ৰেণ্ড এম্বেছাডৰ আমিৰ খান আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ পাৰমাণৱিক বোমাতকৈও শক্তিশালী বোমা ইৰাণৰ শেষ কৰিব নেকি বিশ্ব ইৰাণৰ হাতত পাৰমাণৱিক বোমাতকৈও শক্তিশালী বোমা মিছাইল ৰকেট ব্যৱহাৰ নকৰাকৈ টচ নচ কৰিব পাৰিব বিশ্বক হাতৰ মুঠিত ৰাখিব পৰা অস্ত্ৰ ইৰাণৰ হাতত ইৰাণৰ মাত্ৰ এটা ভাবুকি আৰু বিশ্বৰ বৃহৎ অৰ্থনীতিয়ে কাঢ়িব আঁঠু ইৰাণে এনে এটা অৰ্থনৈতিক বোমা প্ৰস্তুত কৰিছে যিয়ে ধ্বংস কৰিব বিশ্ব পাৰমাণৱিক বিস্ফোৰণ অবিহনে অৰ্থনীতি হ'ব শেষ সেয়া হৈছে হৰমুজক লৈ ইৰাণৰ নতুন ৰণনীতি বিশ্ব অৰ্থনীতিৰ হৃদস্পন্দন ইৰাণৰ হৰমুজ জলদি হৰমুজেৰে দৈনিক পাৰ হয় 2 কোটি বেৰেল তেল বিশ্বৰ ইউৰেনিয়াম আৰু খাদ্য শস্যৰ ব্যৱসায়ৰ বৃহৎ অংশও পাৰ হয়
আৰু এই পথ বন্ধৰ লগে লগে পেট্ৰল ডিজেলৰ দাম বৃদ্ধিয়ে নহয় হ'ব নাটনি খাদ্য সামগ্ৰীৰ দামো ভয়াৱহ ৰূপত হ'ব বৃদ্ধি আমেৰিকাই হৰমুজ নিয়ন্ত্ৰণ কৰিবলৈ বিচাৰি কৰিলে মহাভুল হৰমুজেৰে জাহাজ পাৰ হ'লে ইৰাণে কৰে আক্ৰমণ ভাৰতীয় জাহাজৰ ওপৰতো চলিছিল আক্ৰমণ হৰমুজেৰে এতিয়া জাহাজ পাৰ হোৱাটো হৈছে অসম্ভৱ হৰমুজ নিয়ন্ত্ৰণ কৰাটো ইৰাণৰ একমাত্ৰ পাৰমাণৱিক বিকল্প ধ্বংসৰ অনন্য পদ্ধতিৰ বাবে ইয়াক অৰ্থনৈতিক বোমা বুলি কোৱা হয় বিশ্ব বেংকৰ মতে হৰমুজ বন্ধ হোৱাৰ বাবে বিশ্বৰ মুদ্ৰাস্ফীতি 4% হ'ব পাৰে আৰু ইৰাণে এনে এটা অৰ্থনৈতিক বোমা প্ৰস্তুত কৰিছে যিয়ে ধ্বংস কৰিব বিশ্ব পাৰমাণৱিক বিস্ফোৰণ অবিহনে অৰ্থনীতি হ'ব শেষ আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ লাখপতি বাইদেউৰ ধন লাভ কৰা নাই নেকি চিন্তাৰ কাৰণ নাই বিধানসভাত ঘোষণা হ'ল ধন বিতৰণৰ লাখপতি বাইদেউ আঁচনিৰ ধন লাভ নকৰা মহিলাসকলৰ বাবে সুখবৰ লাখপতি বাইদেউৰ ধন বিতৰণক লৈ বিধানসভাত চৰকাৰৰ বৃহৎ ঘোষণা অতি সোনকালেই বাকী থকা হিতাধিকাৰীৰ একাউণ্টলৈ যাব আঁচনিৰ ধন ৰাজ্যৰ 8টা সমষ্টিৰ মহিলাই এতিয়াও পাবলৈ বাকী আছে লাখপতি বাইদেউৰ ধন চৰকাৰৰ নতুন ঘোষণাই হাঁহি ঘূৰুৱাই আনিলে হাজাৰ হাজাৰ মহিলাৰ মুখলৈ ঢিং ৰূপহীহাট আৰু চামগুৰিত অহা 21-22 তাৰিখে প্ৰদান কৰা হ'ব ধন যোগ্য হিতাধিকাৰীয়ে অতি সোনকালে পাব প্ৰাপ্য সাহায্য নিশ্চিত কৰিলে চৰকাৰে লাখপতি বাইদেউ আঁচনিৰ ধন লাভ নকৰা মহিলাসকলৰ বাবে সুখবৰ আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ 31 জুলাই পূৰ্বে ৰেচন কাৰ্ডৰ গৰাকীয়ে কৰক এইটো জৰুৰী কাম অন্যথা নাপাব ৰেচনৰ সামগ্ৰী মনত ৰাখক 31 জুলাই পূৰ্বে ৰেচন কাৰ্ডৰ গৰাকীয়ে আধাৰৰ সৈতে লিংক কৰক মোবাইল নম্বৰ অন্যথা নাপাব ৰেচনৰ সামগ্ৰী 1 আগষ্টৰ পৰা সম্পূৰ্ণ নতুন নিয়মেৰে সংগ্ৰহ কৰিব লাগিব ৰেচন আনিবলৈ যাওঁতে লগত নিব লাগিব লিংক থকা মোবাইল ফোন হিতাধিকাৰীসকলে EPOS মেচিনত আঙুলিৰ ছাপ OTP অথবা মুখমণ্ডল ভিত্তিক প্ৰমাণীকৰণ কৰিব লাগিব EPOS স্ক্ৰীনত হিতাধিকাৰীৰ পঞ্জীয়ন হৈ থকা মোবাইল নম্বৰ নিশ্চিত হ'ব লাগিব আৰু EPOS মেচিনত হিতাধিকাৰীৰ মোবাইল নম্বৰ অন্তৰ্ভুক্ত অথবা নিশ্চিত কৰিব আৰু হিতাধিকাৰী উপস্থিত থাকিব লাগিব একেটা মোবাইল নম্বৰ একেলগে একাধিক ৰেচন কাৰ্ডত পঞ্জীয়ন নহ'ব আৰু SMS-ৰ জৰিয়তে মোবাইল নম্বৰলৈ OTP প্ৰেৰণ কৰিব হিতাধিকাৰীয়ে নিজৰ মোবাইলত OTP লাভ কৰি EPOS মেচিনত হেয়া অন্তৰ্ভুক্ত কৰিব মোবাইল নম্বৰটো প্ৰাইমেৰী ভেৰিফাইড মোবাইল নম্বৰ হিচাপে চিহ্নিত কৰা হ'ব 31 জুলাইৰ পূৰ্বে প্ৰতিজন হিতাধিকাৰীয়ে কৰিব লাগিব এই কাম দৰং খাদ্য আৰু ৰাজহুৱা বিতৰণ বিভাগে জাৰি কৰিছে জৰুৰী নিৰ্দেশনা বিধানসভাত হিন্দীত উদ্যত ভাষণ বিজয় কুমাৰ গুপ্তাৰ হিন্দীত ভাষণ দিয়া প্ৰথম গৰাকী বিধায়ক বিজয় কুমাৰ গুপ্তা ৰাজ্য চৰকাৰক প্ৰশংসা কৰি ভাষণ মধ্য গুৱাহাটীৰ বিধায়ক বিজয় গুপ্তাৰ অসম বাজেট বিকশিত অসম সুৰক্ষিত অসমক প্ৰতিষ্ঠা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত দ্ৰুতগতিত উন্নয়ন হৈছে আৰু বিধানসভাত হিন্দীত উদ্যত ভাষণ প্ৰদান কৰে বিজয় কুমাৰ গুপ্তাই হিন্দীত ভাষণ দিয়া প্ৰথম গৰাকী বিধায়ক বিজয় কুমাৰ গুপ্তা আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ প্ৰচণ্ড খঙত ভাৰতে ইৰাণত দিলে ধমক শান্তিত নাথাকিলে পৰিণাম হ'ব ভয়ংকৰ হৰমুজত ভাৰতীয় ওপৰত ইৰাণে কৰা আক্ৰমণত মৃত্যু ভাৰতীয়ৰ প্ৰচণ্ড খঙত ভাৰতে ইৰাণত দিলে ধমক হৰমুজত জাহাজৰ ওপৰত আক্ৰমণ বন্ধ কৰক ইৰাণে বিদেশ মন্ত্ৰালয়ে দিল্লীলৈ ইৰাণৰ দূতাবাসৰ ডেপুটি চিফক কৰিলে তলব হৰমুজৰ দৰে আন্তঃৰাষ্ট্ৰীয় জলপথক বাধা দিয়াটো গ্ৰহণযোগ্য নহয় ভাৰতীয় জাহাজৰ ওপৰত আক্ৰমণৰ ফলত মৃত্যু হৈছিল 2 নাবিকৰ 2 জাহাজত 30 ভাৰতীয় নাগৰিক আছিল হিংসা বন্ধ কৰি শান্তি বৰ্তাই ৰাখিবলৈ নিৰ্দেশ ভাৰতৰ পুনৰ ভাৰতীয়ৰ ওপৰত আক্ৰমণ কৰিলে পৰিণাম ভুগিব লাগিব ইৰাণক সাৱধান বাণী দিলে ভাৰতে হৰমুজত ভাৰতীয়ৰ ওপৰত ইৰাণে কৰা আক্ৰমণত মৃত্যু ভাৰতীয়ৰ প্ৰচণ্ড খঙত ভাৰতে ইৰাণত দিলে ধমক
আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ। ইৰাণৰ নৌসেনাৰ ঘাটিত তছনছ কৰিলে আমেৰিকাই। ইৰাণৰ মিছাইলৰ ঘাটিটো ধাৰাবাহিক আক্ৰমণ আমেৰিকাৰ। আৰু উৰে নিশা ইৰাণৰ ওপৰত ধাৰাবাহিক আক্ৰমণ আমেৰিকাৰ। 7 ঘণ্টা ধৰি ইৰাণৰ ওপৰত হোৱা আক্ৰমণত হাহাকাৰ পৰিস্থিতি। বন্দৰ আব্বাছ চহৰ সম্পূৰ্ণৰূপে ধ্বংস কৰিলে আমেৰিকাই। আলোচনাৰ পথলৈ নাহিলে ইৰাণৰ সকলো আন্তঃগাঁথনি ধ্বংস কৰাৰ হুংকাৰ। ট্ৰাম্পৰ মুকলি ধমক ইৰাণক। ইৰাণৰ হাতত শান্তি চুক্তিৰ বাহিৰে বেলেগ কোনো উপায় নাই। আৰু ইৰাণৰ সকলো বৈদ্যুতিক প্ৰকল্প দলং উৰুৱাই দিয়াৰ ভাবুকি। আমেৰিকাৰ ভাবুকিলৈ ইৰাণে ভয় নকৰাৰ হুংকাৰ। ট্ৰাম্পে সামৰিক অভিযান চলালেই খুলি দিয়া নহ'ব হৰমুজ। ইৰাণৰ নৌসেনাৰ ঘাটি তছনছ কৰিলে আমেৰিকাই। ইৰাণৰ মিছাইলৰ ঘাটিটো ধাৰাবাহিক আক্ৰমণ আমেৰিকাৰ। উৰে নিশা ইৰাণৰ ওপৰত ধাৰাবাহিক আক্ৰমণ আমেৰিকাৰ। 7 ঘণ্টা ধৰি ইৰাণৰ ওপৰত হোৱা আক্ৰমণত হাহাকাৰ পৰিস্থিতি।